শিক্ষা বিভাগৰ লগত জড়িত এটা ডাঙৰ খবৰ শ্বেয়াৰ কৰিবলৈ লৈছোঁ। শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগু ডাঙৰীয়াই তেওঁ ছ'চিয়েল মিডিয়া ছাইটত যিহেতু উল্লেখ কৰিছে যে আপোনালোকে জানে যে বিদ্যালয়সমূহৰ ষ্টুডেণ্টসকলৰ যি এটেণ্ডেঞ্চ আছে অনলাইনৰ জৰিয়তে শিক্ষা ছাইটৰ পৰ্টেলৰ জৰিয়তে আপলোড দি থাকিবলগীয়া হৈছে। এতিয়ালৈকে প্ৰায় 87% ষ্টুডেণ্টৰ ফটোগ্ৰাফ ৰেজিষ্টাৰ কৰা হৈছে। তেওঁ উল্লেখ কৰিছে যে পৰৱৰ্তী 1 অক্টোবৰৰ পৰা টিচাৰসকলেও ইয়াত এটেণ্ডেঞ্চ দিব লাগিব যিটো শিক্ষা ছাইটৰ পৰ্টেল। এই গুৰুত্বপূৰ্ণ খবৰটো তেওঁ জনাইছে। আপোনালোকৰ লগত শিক্ষা বিভাগৰ এই জড়িত ডাঙৰ খবৰটো শ্বেয়াৰ কৰিলোঁ। ধন্যবাদ। শিক্ষা বিভাগৰ লগত জড়িত এটা ডাঙৰ খবৰ শ্বেয়াৰ কৰিবলৈ লৈছোঁ। শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগু ডাঙৰীয়াই তেওঁ ছ'চিয়েল মিডিয়া ছাইটত যিহেতু উল্লেখ কৰিছে যে আপোনালোকে জানে যে বিদ্যালয়সমূহৰ ষ্টুডেণ্টসকলৰ যি এটেণ্ডেঞ্চ আছে অনলাইনৰ জৰিয়তে শিক্ষা ছাইটৰ পৰ্টেলৰ জৰিয়তে আপলোড দি থাকিবলগীয়া হৈছে। এতিয়ালৈকে প্ৰায় 87% ষ্টুডেণ্টৰ ফটোগ্ৰাফ ৰেজিষ্টাৰ কৰা হৈছে। তেওঁ উল্লেখ কৰিছে যে পৰৱৰ্তী 1 অক্টোবৰৰ পৰা টিচাৰসকলেও ইয়াত এটেণ্ডেঞ্চ দিব লাগিব যিটো শিক্ষা ছাইটৰ পৰ্টেল। এই গুৰুত্বপূৰ্ণ খবৰটো তেওঁ জনাইছে। আপোনালোকৰ লগত শিক্ষা বিভাগৰ এই জড়িত ডাঙৰ খবৰটো শ্বেয়াৰ কৰিলোঁ। ধন্যবাদ।